2021 চনৰ 31 অক্টোবৰৰ দিনাখন অনুষ্ঠিত হোৱা আসাম টেট পৰীক্ষাৰ আগবেলাৰ পৰীক্ষা দি একাংশ পৰীক্ষাৰ্থী ওলাই আহিছে। এই পৰীক্ষা কেন্দ্ৰটো আপোনালোকক দেখুৱাইছোঁ মাজুলীৰ গড়মূৰত অৱস্থিত পীতাম্বৰদেৱ গোস্বামী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ একাংশ পৰীক্ষাৰ্থীৰ আপোনালোকক দেখুৱাইছোঁ আৰু দুই এজন পৰীক্ষাৰ্থীৰ মই মনৰ কথা ল'বলৈ চেষ্টা কৰিম। এই আগবেলাৰ পৰীক্ষা শেষ কৰি আহিছে, ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাওঁ। পৰীক্ষা ভাল হৈছে। বাকী আমাৰ চেনেলৰ কুমাৰ বসন্ত চেনেলে কি সহায় কৰিলে? ঠিক আছে, ধন্যবাদ দেই। আমি ৰিজাল্ট ধন্যবাদ হয় নেকি? পৰীক্ষা ভাল হ'লে? নামটো কি আছিলে? পৰীক্ষা ভাল হৈছে। বাকী আমাৰ চেনেলৰ কিবা সহায় আছিলে? আছে, আহিছে। গণিত প্ৰশ্ন ভালেই আহিছে নহয় জানো? এনেই ভবাতকৈ প্ৰশ্নখন টান হৈছেনে নাই জোখতে? হোৱা নাই বাৰু। অঁ ভালেই, পৰীক্ষা ভাল হৈছে। হয়, তোমাৰ নামটো কি? মোৰ নাম সূৰ্য কুমাৰ বৰুৱা। সূৰ্য কুমাৰ বৰুৱা, ঘৰ কোন জেগাত আছে? মাজুলী দেউতিয়াটিকা। দেউতিয়াটি, হয়। তুমি চেনেল কেতিয়াবা চাই আছিলা? মই মানে এবাৰ বেট পাছ কৰিছো ন, বেট পাছ কৰা যেতিয়া এইবিলাক শুনিছো আপোনাৰ মানে মেথ বুলি ক'লে আপোনাৰ ভিডিঅ' চাওঁ। ঠিক আছে, উপকৃত হ'ব পাৰিছে। যিকেইটা মানে কৰিছো আপোনাৰ পৰা কৈছো মেথ নোৱাৰিব চাব লাগিছে, আপুনি আপোনাৰ ভিডিঅ' চাই আটাইকেইটা কৰিছো মানে। তুমি মাক্স নলগাই দিয়া তেতিয়া মানে দেখিব এনভাইৰনমেণ্টখন অকণমান ক্ৰিটিকেল লাগিছে। ঠিক আছে, আটাইকেইটা কৰিছো আৰু উপকৃত হ'ব পাৰিলা। উপকৃত হ'লো দেই, আপোনাক বহুত ধন্যবাদ। দেউতিয়াটিৰ ঘৰ নামটো কি ক'লা? সূৰ্য কমল বৰুৱা। আচ্ছা ঠিক আছে, পৰীক্ষাত পাছবেলা দিবা নে? পাছবেলা দিম, ছ'চিয়েল চায়েন্স। আচ্ছা ঠিক আছে, পিজি আহিছে। নাম কি? শিৱাংগী বৰা। ঘৰ ক'ত? বনগাঁও। তাৰপিছতে পৰীক্ষা কেনেকুৱা হ'ল? আচ্চা তুমি কুমাৰ বসন্ত ইউটিউব চেনেল চোৱা? আচ্ছা তোমাৰ কোৱাচোন মতামত, তোমাৰ চেনেলটো আজি পৰীক্ষাত কি সহায় কৰিলে? হয়, কেতিয়াৰ পৰা চাই আছা তুমি? অঁ ঠিক আছে, আৰু পাছবেলা পৰীক্ষা দিবা নেকি? পাছবেলা দিবা, ঠিক আছে। পৰীক্ষা পৰীক্ষা চাগে ভাল হৈছে আৰু নহয় জানো? আপোনাৰ ঘৰ কোন জেগাত? মোৰ ঘৰ ৰঙাচাহী নগাঁও, মাজুলীত। মাজুলীত হয়। আচ্ছা আপুনি চাকৰি ক'ত কৰে? মই মাজুলী ডেভেলপমেণ্ট ব্লকত কৰোঁ। হয়, আপুনি এতিয়া কোনোবা কেণ্ডিডেট আছে নেকি? হয়, মোৰ ৱাইফে দিছে। হয়, ইউ পি এল টি দুইটা দিব তেওঁ। হয়, আপোনাৰ চেনেলটোৰ লগত তেখেত মানে 100% জড়িত হৈ থাকে। হয়, আৰু আপোনাৰ চেনেলটোত এনেকুৱা কিছুমান তথ্য পোৱা যায় যিখিনি কেতিয়া কথা মানে কোনো কিতাপত পোৱা নাযায়। হয়, এতিয়া লেটেষ্ট আপুনি আজি ৰাতিপুৱা যিটো ভিডিঅ' এৰিলে সেই ভিডিঅ'টো আমি চাবলৈ নাপালোঁ, দুৰ্ভাগ্য। যিহেতু আপুনি শংকৰদেৱৰ বংশৰ যিটো মানে বৃত্তান্ত, তাৰ পৰা আৰম্ভ কৰি আপোনাৰ শংকৰদেৱৰ যিখিনি নামৰ উপনামৰ চাৰিটা কথা দিগদাৰ ক'লে, যিখিনি শৰাইঘাট আপোনাৰ যিখন হেৰি ওলাইছে এতিয়া নতুনকৈ, বা অসম ইয়াৰবোৰ তেনেকুৱা যিখিনি ওলাইছে সেইখিনিত সেইবোৰ বস্তু পোৱা নাযায়। আপোনাক মানে বহুত বহুত ধন্যবাদ দিছোঁ। মানে আমি বুলি নহয়, অসমত আপোনাৰ চেনেলটো ইমান হাইলি মানে ফ্লাছ হৈছে, আৰু এই চেনেলটোৰ যোগেদি বহুত ল'ৰা ছোৱালী উপকৃত হৈছে, বহুতে সংস্থাপন পাবলৈ সক্ষম হৈছে আপোনাৰ চেনেলটোৰ যোগেদি। আপুনি চেনেলটো চাইছেনে নাই? ইয়েছ, মই যদিও শিক্ষকৰ লগত জড়িত নহয়, মই আপোনাৰ চেনেলটো 100% চাওঁ। চাই বহুতখিনি ভাল লাগে। মানে আপোনাৰ চেনেলটোত অকল পৰীক্ষা দিবৰ কাৰণে নহয়, বাকী ইনফৰ্মেশ্যনখিনিৰ কাৰণেও আপোনাৰ চেনেলটো প্ৰয়োজন আছে। বহুত ইনফৰ্মেশ্যন পাই থাকে, যিবোৰ ইনফৰ্মেশ্যন পেপাৰ পত্ৰ আজি আজিৰ পৰা 15 দিনৰ পিছত ওলাব, সেইখিনি আপোনাৰ চেনেলটোত আজিয়ে পোৱা যায়। সেইখিনি কিন্তু ভাল ভাল পদক্ষেপ, ভাল লাগিছে। বাকী আপোনাৰ নামটো? মোৰ নাম প্ৰণৱ কুমাৰ নাথ। ধন্যবাদ জনাইছোঁ, থেংক ইউ। পৰীক্ষা সফল হয় তাৰ বাবে থেংক ইউ, থেংক ইউ। নহয় এইটো আজি বুলি নহয়, আপুনি এনেকুৱা চেনেলবিলাক মানে এই চেনেলটোৰ যোগেদি ৰেগুলাৰ বাকী যিখিনি মানে এক্সাম আহি আছে সেইখিনি ৰেগুলাৰ দি থাকিব, ল'ৰা ছোৱালীখিনি সিমান উপকৃত হ'ব। আৰু আপোনাক আমাৰ ফালৰ পৰা এটা ধন্যবাদ এইকাৰণে দিছোঁ, আপুনি এজন শিক্ষক, শিক্ষক হিচাপে যে আপুনি অকল আপোনাৰ ছাবজেক্টতে সীমাবদ্ধ নাৰাখি বাকীবিলাক ছাবজেক্টতে যে ইমান গুৰুত্ব দিছে, মনোনিৱেশ দিছে, তাৰ কাৰণে আপোনাক ধন্যবাদ দিছোঁ। আৰু ল'ৰা ছোৱালীবিলাকে এটা মানে কোচিং ক্লাছ লৈ পেলাই হাজাৰ হাজাৰ টকা খৰচ কৰাতকৈ ঘৰতে বহি মাজুলীৰ নিচিনা এখন জেগাত ঘৰতে বহি যে আপোনাৰ চেনেলটোৰ যোগেদি এটাইকেইটা ছাবজেক্ট পঢ়িব পাৰিছে আপোনাৰ যোগেদি, তাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ দিছোঁ। আপোনাৰ পৰিবাৰ কোনটো কেন্দ্ৰত পঢ়িছে? এটা আপোনাৰ পীতাম্বৰদেৱ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল, মানে আগৰ যিখন গড়মূৰ জুনিয়ৰ কলেজ। জুনিয়ৰ কলেজ, সি আছে, সি আছে। আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ, থেংক ইউ, থেংক ইউ। পিজি আহিছে। নামটো কি আছিলে? হয়, ঘৰ কোন জেগাত? আচ্ছা আমাৰ কুমাৰ বসন্ত চেনেলে কি কি সহায় কৰিলে? বহুত সহায় পাইছোঁ, আজি পৰীক্ষা ভাল হৈছে বাৰু, বাৰু ধন্যবাদ। মই আপোনাকতো একেবাৰে মই আপোনাক পাওঁতেনে কৈছিলোঁ, আপোনাৰ মানে সম্পূৰ্ণ এজন স্কলাৰ বুলি মই শুনি আছে। পৰীক্ষা ভাল হৈছে? পৰীক্ষাটো ভাল মানে কনফিডেঞ্চটো দিব নোৱাৰোঁ, কিন্তু হ'লেও ভাল হৈছে, ভাল হৈছে। আপোনাৰখিনিৰ পৰা যিমানখিনি বহুতখিনি
নামটো কি আছিল? সত্যজিৎ হাজৰিকা। সত্যজিৎ হাজৰিকা ঘৰ ক'ত আছিল? ঠিক আছে, আজি চেনেলটো চাবা তোমালোকৰ এইবিলাক। ঠিক আছে, আজি আপুনি সেইটো দিব দেই। আমি বিভিন্ন আমি ইয়াতে কেণ্ডিডেটবিলাক পাইছোঁ, অকণমান ফটোশ্বুট কৰিছোঁ। আপোনাৰ আপুনি দেউতাক হয় হয় হয়। আপোনাৰ কোন জেগাত ঘৰ? বনগাঁৱত। পৰীক্ষা দিয়ে।